13টা ওয়ার্ডতে নির্বাচন করব মানে আপনারা খুব কাট পাচ্ছে কংগ্রেসের লিড হয়েছে তার আপনার বিজেপি ওয়ার্ড কমিশনার আছে আর নগরের যে ভোট যে কমেছে তার কিন্তু এই যখন পৌরসভা তার ব্যস্ততা কিন্তু স্পষ্ট বর্তমান আমি দেখতে আমি যদি তেনে হিসাবে সাবলে যাও সেইবিলাক কৰবাত কৰবাত আমাৰ বেলেগ বেলেগ দৃষ্টিভংগীও আছে অন্যান্য ঠাইতো পৌরসভার এলাকাবিলাকতো কম পাইছে কিন্তু মই আগতেই কৈছো যে রাইজৰ বিচৰা কামখিনি সময়মতে কৰি দিব নোৱাৰাটো যিকোনো সি পৌরসভায় হওক সি পঞ্চায়তে সি হওক সি উন্নয়ন বিভিন্ন কর্তৃপক্ষই হওক কৰিব নোৱাৰিলে মানুহে বেয়া পোৱাটো স্বাভাবিক গতিকে এইখিনি দক্ষ আৰু সময়সূচিতভাৱে কাম কৰিব লৈ আমি কৰবাত কৰবাত আমাৰ তাত আমি পিছ পৰি আছো এইটো কথা মই অস্বীকাৰ নকৰোঁ এতিয়া ফ'ৰ লেনৰ কথাটোকে এতিয়া ফ'ৰ লেনৰ কথাটোত আমাৰ আগৰ সাংসদগৰাকীয়ে যথেষ্ট ধৰণে আগভাগ লৈছিল কিন্তু ঠিকাদাৰসকল যিসকলে এক্সিডেণ্টেলি ঠিক যিসকলে কাম পায় সেইসকল কেপেবল নহয় বা তেওঁবিলাকে যি ধৰণেৰে কামটো আগবঢ়াই লৈ যাবলৈ সময়োচিতভাৱে তাৰ কাৰণে আজি তিনিবাৰ তাত নতুনকৈ ঠিকা কিন্তু অন্য জেগাত হোৱা নাই গতিকে যোৰহাটৰ পৰা ডিমৌলৈকে যোৱা এইচোৱাত এই তিনিবাৰ কামটো সলনি কৰ তাৰ ফলত মানুহে যথেষ্ট অসুবিধা হৈছে তাৰ কাৰণেও আমাৰ ভোট ভাগিছে এইটো কথা ঠিক এইটো কথা মই অস্বীকাৰ নকৰোঁ কিন্তু তাৰ কাৰণে ঠিকাদাৰসকলৰ লগতে কৰ্তৃপক্ষবিলাকক কোন কেপেবল কোন কেনেকুৱা কিন্তু আইনটো এনেকুৱা যে হাইষ্ট বিটাৰকহে দিব লাগিব তেনেকুৱা নিশ্চয় প্ৰশাসন চৰকাৰৰ এখন চৰকাৰৰ কাৰ্যকলাপবিলাক বা গতিশীল ব্যৱস্থাবিলাক মানুহক জনপ্ৰিয় কৰি ৰখাত প্ৰশাসনৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে গতিকে প্ৰশাসনিক বিষয়াসকলৰ ভূমিকাই যথেষ্ট কৰে এতিয়া এইবাৰ বহুবিলাক আমাৰ ডেকা ল'ৰাৰ মটৰচাইকেলৰ বিলাকৰ ক'ৰবাত ক'ৰবাত আমি শুনামতে যথেষ্ট ধৰণে অসুবিধাৰ সন্মুখীন হৈছে মানুহজনে হাততো 3000 টকা লৈ নাছে বা সেই বহুত এনেকুৱা ল'ৰা আছে টিকা কৰে কি হাজিৰা কৰে তেওঁবিলাকে ঘপককৈ 2000 টকা ফাইন কৰিলে দিব নোৱাৰে কিন্তু ফাইনটো যে কৰিছে চৰকাৰৰ এটা ব্যৱস্থা কিন্তু সেই ব্যৱস্থাবিলাকৰ সন্মুখীন যেতিয়া মানুহ হয় তেতিয়া নিৰ্বাচনটো যেতিয়াও সন্মুখত থাকে তেতিয়া এইবিলাকৰ কথাবিলাক অকণমান প্ৰশাসনে ভালদৰে চাব লাগে যিটো কথাই আমাক যথেষ্ট অসুবিধা পেলালে যোৰহাট জিলাত বহু ডেকা ল'ৰাই কিবা কিবি ঠিকা ঠুকলি কৰি থাকে প্ৰতিখন গাড়ীৰ এগেইনষ্টে 10-15 হাজাৰ তেওঁ ঠিকা পালে বিল পালে দিব বিলো পোৱা নাই দিব পৰা নাই সেইটো কাৰণে আকৌ ভোটৰ ওপৰত দানত দি পেলাই পুলিচেই হওক ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টেই হওক কিবা কিবি হয় কিন্তু এইবিলাক ভুল নহয় কিন্তু সময়বিলাক এনেকুৱা হৈ উঠিল যে গোটেইবিলাক নিৰ্বাচন কেন্দ্ৰিক আৰু গোটেই ভোট গোটেইটো খং ৰাগ গোটেইবিলাক নিৰ্বাচনটোৰ ওপৰত মানুহসকলে জাৰি দিয়াৰ ফলত আমি যিটো আপুনি 90,000 ভোটৰ কথা কৈছে এনেকুৱাবিলাক বহু কথা য'ত হয়তো আমি 30,000 ভোটত পিছ পৰিব লাগিছিল 40,000 ভোটত পিছ পৰিব লাগিছিল হয়তো জেনেৰেল কথা এটাত কিবা সেইটো গৈ তেনেকুৱা এটা অস্বাভাৱিক এটা পৰিৱৰ্তন গতিকে তেনেকুৱা অস্বাভাৱিক কিছুমান কাম যোৰহাট জিলাত নোহোৱা নহয় যিবিলাকৰ ফলত আজি এনেকুৱা এটা ভোটৰ আমি সন্মুখীন হ'বলগীয়া হ'ল নাই ৰাজনীতিত মই কৈছো আগতে যে কিছুমান সময় থাকে সময়ে কোনটো কামত কাক কেনেকে ব্যৱহাৰ কৰিব লাগে সেইটো কথা নেতৃত্বও বুজিব লাগিব বা তেখেতেও বুজিব লাগিব গতিকে ভোটৰ অংকত মই যদি জানো যে মই আমুক জেগালৈ গ'লে মই ভোট বৃদ্ধি হ'ব মোক কোনোবাই নিৰ্দেশ দিব নালাগে মই আপোনাৰ আপুনি সেই জেগালৈ গৈ মই তাত কম কিন্তু যদি আনুষ্ঠানিকতাৰ মাজত যদি আমি ৰাজনীতি কৰিবলৈ যাওঁ তেনেহ'লে নহয় এইটো ঠিক যে কিছুমান কথাত আনুষ্ঠানিকতা লাগে কিন্তু সেই আনুষ্ঠানিকতাবিলাক মই পাবৰ কাৰণে ময়ো কৌশলগতভাৱে ৰাজনীতিত সেইখিনি পৰিৱেশ তৈয়াৰ কৰি ল'ব লাগিব মানে ৰাজনৈতিক মই কৈছো যে ইউজ কৰা নকৰাৰ প্ৰশ্নই নাই তেখেতে এজন প্ৰাক্তন বিধায়ক হিচাপে সকলো অঞ্চললৈকে যাব পৰা তেখেতক সুবিধা দিয়া হৈছে মন্ত্ৰীসকলৰ লগত তেখেতৰ যি বা অন্যান্য যিসকল উচ্চ পৰ্যায়ৰ নেতাবিলাক আহোঁতে যিবিলাক সভা হয় তেখেতসকলক সেই সভালৈ নিমন্ত্ৰণ জনোৱা হয় আৰু তাৰপিছত যিটো মৰ্যাদা পাবলৈ সেই মৰ্যাদা তেখেতক
অধিকারী কৰি ৰখা হৈছে। কিন্তু আমি দেখিবলৈ পাইছো যে আপোনালোকৰ মাজতে এখন দলীয় একাংশ নেতাৰ মাজতে দেখিছো তেখেতৰ যি বাইক ৰেলী হৈছে তাতে বাইক ৰেলী তেখেতৰ মানুহক কুপন দিয়া আছে, তাৰ এটা সংঘাত আমি কিন্তু দেখিছো। নাই দেখুৱা কৰবাত সৰু সুৰা কথা থাকিব পাৰে, হয়তো কুপন আপোনাৰ 500 কুপন ঠিক কৰা হৈছিলে, তেখেতৰ সমৰ্থন কৰা মানুহকেইজন হয়তো দেৰিকে আহি পালে, তেনেকুৱাও পাৰে। মই দুই এটা কথা নুশুনা নহয়, এইবিলাক হৈছে সৰু কথা, এইবিলাক আপোনাৰ আপুনি যদি মই উদাহৰণস্বৰূপে কৈছো কুপন দিয়া নহ'ল, তেনেহ'লে কোনোবা এজনে কুপনখিনি এইটো কেইশটকীয়া কুপন, 200 টকীয়া কুপন, 100 জন মানুহক দিবলৈ হ'লে 20,000 টকাৰ প্ৰয়োজন। আজিৰ তাৰিখত 20,000 টকা এটা ডাঙৰ কথা নহয়, তেখেতে আপোনাৰ আপুনি সেইটো দি দিব পাৰে বা তেখেতৰ সমৰ্থক এজনে দি দিব পাৰে। কোনোবাই যদি সেইটোক ৰাজনীতি কৰিম বুলি যদি ভাবে তেতিয়াহ'লে বেলেগ কথা, কিন্তু আমাৰ মাজত তেনেকুৱা ভিন্নতা নাই, সকলোৰে সমন্বিত প্ৰচেষ্টাত হৈছে। কিন্তু শলাগছ দেখিলে বাগি কোঠা মৰা এইটো স্বভাৱগত কথা, গতিকে এতিয়া হয়তো বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হ'ব, জিকি যোৱাহেঁতেন সেইবিলাক সৰু কথা হ'লহেঁতেন, হাৰি যোৱাৰ কাৰণে সেইবিলাক বেছি প্ৰাসংগিক হ'লহেঁতেন। কিন্তু মই এইটোহে মই উল্লেখ কৰিব বিচাৰিছোঁ যে এই কথাবিলাক ক্ষণিক, কাৰণ চৰকাৰ এখনৰ গতিশীল কাৰ্যব্যৱস্থাক ক্ষণিক কথাই কেতিয়াও ত্বৰান্বিত কৰিব নোৱাৰে, ক্ষণিক কথাই কেতিয়াও তাক এনেকুৱা হেঁচা মাৰি ধৰি ৰাখিব নোৱাৰে। কাৰণ আমাৰ চৰকাৰখনৰ বিভিন্ন গতিশীল কাৰ্যব্যৱস্থাক কাইলৈ ব্যৱস্থাটোৰ জৰিয়তে কোনোবাই বেলেগ ৰূপত কৰিব পাৰে। এগৰাকী মানুহ যদি 3 বাৰ সভাখনলৈ আহে, 4th বাৰ তেখেতক মাতিলে বেয়া পোৱাটো স্বাভাৱিক, গতিকে সেইটোকে লৈ পেলাই যদি কাইলৈ হয় তোক আমুকটো দিয়াৰ কাৰণে মিটিংখন কোনোবাই হেঁচা দিলে, কৌশলগতভাৱে কোনোবাই কি ধৰণে কৈছে, কোনোবাই নামঘৰত শৰাই এখন দিবলৈ গ'লেও যদি এতিয়া প্ৰশ্ন কৰে যে এই পইচাবিলাক ক'ৰ, মই সেই মানুহ সংগঠক যিসকলে কৈছে, মই মুকলিভাৱে প্ৰত্যাহ্বান জনা কৰোঁ যে তেওঁবিলাকৰ পৰিসৰত পতা সেই অনুষ্ঠানবিলাকলৈ অনা সভাবিলাকলৈ বা ধৰ্মীয় অনুষ্ঠানবিলাকলৈ পতাবিলাকৰ ধনবিলাক কেনেকুৱা মাধ্যমেৰে বা কোনে উপাৰ্জন কৰা এইবিলাকৰ উত্তৰ দিব পাৰিবনে। গতিকে ওপৰলৈ পানী ছটিয়ালে নিজৰ গাতো পৰে, গতিকে সমাজ ব্যৱস্থাত দুৰ্নীতি এনেকুৱা এটা ব্যৱস্থালৈ গ'ল যে মই ইটো বেলেগ এটা অফিচৰ দুৰ্নীতি কৰা মানুহজনে বেলেগ এটা অফিচৰ দুৰ্নীতি ঘৃণাই, গতিকে সেই ব্যৱস্থাটোৰ মাজত থাকোঁতে এতিয়া কাৰ্যব্যৱস্থাৰ মাজত নিজকে এনেকুৱা ধৰণে জাহিৰ কৰিব নালাগে। আমিও মানুহমুখী ৰাজনীতি কৰা মানুহ, গতিকে মানুহে কোনে কেতিয়া কাক কি ধৰণে গুৰুত্ব দিয়ে, গতিকে আৱেগত কিছু কথা আজি যোৰহাট জিলাত হৈছে এটা কিছু পৰিমাণে, আৰু কিছু ক্ষেত্ৰত আমাৰো ভুল আছে, আমি নকওঁ, আমিও আমাৰ পৰিচালনাত আমাৰ ভুল আছে, আমি সেইবিলাক পৰ্যালোচনা কৰিম। অনাগত দিনত মানুহমুখী ৰাজনীতিৰ জৰিয়তে যোৰহাট জিলাক আগবাঢ়ি যোৱা আৰু যোৰহাট জিলাক আমি সাংগঠনিক পৰিৱেশৰ জৰিয়তে নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মাৰ যি গতিশীল ৰাজনীতি, এই গতিশীল ৰাজনীতিক আমি আগবঢ়াই লৈ যাবলৈ প্ৰয়াস কৰিম।